মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি আজি অৰণ্যযাত্ৰা পাঠটোৰ ইম্পৰটেণ্ট কি কি প্ৰশ্ন আহিব পাৰে তাৰ বিষয়ে আলোচনা কৰিম বৰ্তমান সময়ত ইম্পৰটেণ্ট বুলি ক'লেও আমি পাঠৰ প্ৰত্যেকটো লাইন পঢ়িব লাগিব প্ৰত্যেকটো লাইনতে আমাৰ প্ৰশ্ন থাকিব আমি মানে পঢ়ি গ'লে বা মুখস্থ কৰি গ'লে নহ'ব আমি পাঠটোৰ বিষয়বস্তুখিনি বুজি তাৰ পৰা আমি যিকোনো প্ৰশ্ন লিখিব পাৰিম যাতে আমাৰ মনত লগে লগে আহে এইটোৱেই ছাত্ৰ ছাত্ৰীসকলে চেষ্টা কৰিব লাগে প্ৰথমতে আমি জানিব লাগিব যে অৰণ্য যা তাৰমানে গম পাইছোঁ এখন অৰণ্যলৈ যাব আৰু যাব অনুৰাধা শৰ্মা পূজাৰীয়ে পাঠটো লেখিছিলে লেখক বা লেখিকা তেওঁৰ লেডিজ যিহেতু তেখেত যোৰহাটৰ হয় আৰু আমি জানিব লাগিব লেখক লেখিকাগৰাকীৰ বিষয়ে তেখেতে সাদিন সপ্তাহিক কাকত আৰু সাতশৰী নামৰ মাহেকীয়া আলোচনীৰ সম্পাদক হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে তেওঁৰ কেইখনমান গ্ৰন্থ হ'ল হৃদয়েক বিজ্ঞাপন চাহেবপুৰাৰ বৰষুণ কাঞ্চন নাহৰৰ নিৰিবিলি চাহ বহাগী নদীৰ ঘাট মেৰেং সোণ হৰিণৰ চেকুৰ এইখিনি ইয়াৰ ভিতৰত আমাক কেতিয়াবা আহিব হৃদয়েক বিজ্ঞাপন কাৰ তেনেকৈ আহিব কুৱেশ্যনটো বাকী গং গল্প যিখিনি সংকলন তাৰ ভিতৰত বসন্তৰ গান বা এজন অসামাজিক কবিৰ বায়গ্ৰাফী তাৰপিছত কেথেৰিনাৰ সৈতে এদিন নিৰ্জন দুপৰীয়া ন মেন্সলেণ্ড এইখিনি তেওঁৰ আছিলে গং গল্প সংকলন আৰু কলিকতাৰ চিঠি ডায়েৰী অটোগ্ৰাফ তেওঁ আছিলে আত্মজীৱনীমূলক প্ৰবন্ধক তাৰ বাদে তেওঁ চাহেবপুৰাৰ বৰষুণৰ কাৰণেই তেওঁ কি পাইছিলে দুহেজাৰ তিনি চনত অসম সাহিত্য সভাৰ কুমাৰ কিশোৰী সোঁৱৰণী বঁটা কুমাৰ কিশোৰ সোঁৱৰণী বঁটা লাভ কৰিছিলে আৰু দুহেজাৰ তেৰ চনত তেওঁ সাহিত্য আৰু সংবাদ সেৱাৰ স্বীকৃতিস্বৰূপে ৰেনেচা অসম বঁটা লাভ কৰিছিলে গতিকে এইখিনি আছিলে আমাৰ লেখিকাগৰাকীৰ বিষয়ে লেখকৰ বিষয়ে আমাৰ চমু পৰিচয় যাৰ বাদে আমি জানিব লাগিব যে অৰণ্যযাত্ৰা পাঠটোকে অৰণ্য মানে হাবি জংঘলৰ কথা কৈছে গতিকে আমাৰ জীৱনৰ প্ৰথম আচলতে পাঠশালা আমি যদিও বিদ্যালয়ত থাকোঁ আমাৰ আচলতে প্ৰকৃতিখন হয় যে আমি যি দেখোঁ মানে স্কুল যোৱাৰ আগতেই গতিকে আমি প্ৰকৃতি জগতখন যদি ভালকৈ চাওঁ তেতিয়াহ'লে আমি বহুত শিক্ষা তাৰপৰা জীৱনৰ প্ৰত্যেকটো শিক্ষা লাভ কৰিব পাৰোঁ আৰু আমি যদি জ্যেষ্ঠসকলৰ যিটো হাক বচন অৰ্থাৎ মানা কৰে যিবোৰ আমি বেয়া পাওঁ আগতে আমি বেয়া পোৱা নাছিলোঁ বৰ্তমান সময়ত বেয়া পায় কিন্তু সেইটো যদি আমি বেয়া পালেও যদি মানো যে এইটোৱেই জানো যে ডাঙৰৰ কথা মানিব লাগে তেতিয়াহ'লে হয়তো আমি কেতিয়াও বিপদত নপৰোঁ আৰু ল'ৰা বা ছোৱালী যোনেই নহওক নিজৰ কোনো কামৰ পাৰ্থক্য নাই সকলোৱে সমানে কৰিব লাগে আৰু তেতিয়া এখন ঘৰ বা এখন সমাজ সুশৃংখলভাৱে আগবাঢ়ি যাব পাৰে আৰু প্ৰত্যেকেই যদি আমি আত্মনিৰ্ভৰশীল হওঁ কিতাপৰ শিক্ষাৰ উপৰিও যদি ভ্ৰমণৰ প্ৰয়োজনীয়তা যে আমাৰ জীৱনত আছে সেই কথাটো আচলতে অৰণ্যযাত্ৰা পাঠটোৰ জৰিয়তে সুন্দৰকৈ প্ৰকাশ পাইছে তোমালোকক মই এই পাঠটোৰ বিষয়ে আগতেও আলোচনা কৰিছিলোঁ আজিও কৈছোঁ যে তোমালোকে সৰু সৰু কথা যে পাহি আৰু পল ককায়েক আৰু ভনীয়েক গতিকে ককায়েকটো যদি নাইনত হয় ভনীয়েকজনী এইটত হ'ব ভালকৈ বুজি ল'বা এইগিলাক কুৱেশ্যন আহিলেও তোমালোকে ভুলকৈ কিছুমান ছাত্ৰ ছাত্ৰীয়ে লিখে বা তাৰপিছত সৰু সৰু কুৱেশ্যনকেইটা পঢ়িবা গোটেই পাঠটো বুজি ল'বা প্ৰকৃতি কোনবোৰ নিয়মে পাহিক আকৃষ্ট কৰে সেইটো মুখস্থ নহয় বুজি ল'বা প্ৰকৃতিত বিভিন্ন ধৰণৰ গছ আছে কিন্তু কোনেও কাৰো লগত কাজিয়া নালাগে বতাহ লাগিলে গাত লাগিলেও কাজিয়া নালাগে বা নেমু গছজোপা যদি থাকে তেতিয়াহ'লে কলগছজোপাক কাঁইট লাগিলেও কাজিয়া নকৰে এইবিলাক বস্তু পাহিৰ খুব ভাল লাগে সেইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু কাজিৰঙালৈ যাবলৈ পাহি আৰু পলক মাক দেউতাকে কি উপদেশ দিছিলে যে বেগত সকলো বস্তু ভৰাই নিচা হিচাপ ৰাখিবা নেহেৰুৱাবা ছাৰহঁতৰ লগ নেৰিবা পৃথিৱী বিখ্যাত এখন অভয়াৰণ্যলৈ যাব ওলাইছা কি কি কথা শিকিবা সকলোখিনি মন কৰিবা ঠিক এনেকুৱা ধৰণৰ কথাবিলাক কৈ পঠাইছিলে আৰু পাঠটোৰ আটাইতকৈ দৰকাৰী কথা হৈছে কাজিৰঙালৈ যাত্ৰা কৰি কি কি বিশেষ শিক্ষা লাভ কৰিছে বুলি শিক্ষাৰ্থীসকলে শিক্ষক শিক্ষয়িত্ৰীসকলক অৱগত কৰিছিলে শিক্ষাৰ্থীসকল মানে ছাত্ৰ ছাত্ৰীসকলে কৈছিলে যে নিজেই যদি কৰিব পৰা কামসমূহ আনে কৰি দিব বুলি বাট চাব নেলাগে বনৰ জীৱ জন্তু গছ গছনি নহ'লে আমি জীয়াই নাথাকিম সেয়া আমি মৰম কৰিব লাগে ল'ৰা ছোৱালী সকলো দিশতে সমানে ল'ৰা ছোৱালী আগবাঢ়ি যাব লাগে আত্মৰক্ষা কৰিব নাজানিলে কোনো কামলৈ আগবাঢ়ি যাব নালাগে আৰু দলীয় যিকোনো কামত অনুশাসন বা শৃংখলা মানি চলাটো প্ৰয়োজন এইখিনি আছিলে পাঠটোৰ বিশেষ কথা যে তোমালোকে তোমালোকৰ অসমীয়া বিষয়ৰ যিজন শিক্ষক আছিলে তপন বৰুৱা ছাৰ বুলি তেওঁ শিক্ষাৰ্থীসকলক কিয় অৰণ্যলৈ নিয়া হৈছিলে বুলি বৰ্ণনা কৰিছিলে তেওঁ কৈছিলে যে আমাৰ যদি এটা খৰ্গ থকা গড় দেখুৱাবলৈ কাজিৰঙালৈ নিয়া হোৱা নাছিলে প্ৰকৃতিখনৰ বিষয়ে জানিবলৈ প্ৰকৃতি গছ গছনি গছ লতা কীট পতংগ সকলোৱে যে বিষয়ে যে আমি জানিব লাগে সকলোৱে যে প্ৰকৃতিখনত ভগৱানে সৃষ্টি কৰিছে তেওঁলোকৰ যে কাম আছে আমি যে মৰম কিয় কৰিব লাগে গছ গছনি জীৱ জন্তু পশু পক্ষী গছ লতা তৃৰ্ণ বা কীট পতংগ সকলোকে যে আমি সকলোৱে সকলোৰ লগত আমিতো সিটোৰ ছাঁ গছৰ পৰা যেনেকৈ আমি ফল পাওঁ ছাঁ পাওঁ আশ্ৰয় পাওঁ তেনেকৈ আমাক গছবিলাকে অম্লজান অৰ্থাৎ অক্সিজেন দিয়ে যিটো প্ৰাণী নহ'লে বাহিৰৰ জীৱ আমি মানে ল'বলৈ নোৱাৰিম তেওঁলোকে দিব আমি যিটো উশাহত অক্সিজেন গেছ লওঁ নিশাহত কাৰ্বন ডাই অক্সাইড গছ এৰি দিওঁ আমি এৰি দিয়াটো গছে ল'ব আৰু গছে এৰাটো আমি ল'ম গতিকে এই যিটো আমাৰ বিনিময় যিটো মানে গতিকে এই সমস্ত কথাৰ জ্ঞান দিবলৈহে আচলতে শিক্ষাৰ্থীসকলক কাজিৰঙা অভয়াৰণ্যলৈ নিয়া হৈছিলে গতিকে তোমালোকে ছাত্ৰ ছাত্ৰীসকলে কেতিয়াও জীৱ জন্তুক সত্ৰ বুলি নাভাবিবা এই কথাষাৰ কৈছিলে ৰঞ্জিত হাজৰিকা ছাৰ তেওঁ আছিলে আমাৰ অৰণ্যযাত্ৰাৰ যিটো কাজিৰঙালানিয়া দলৰ দলপতি ৰঞ্জিত হাজৰিকা ছাৰ আৰু তেওঁ কৈছিলে যে ভ্ৰমণৰ সময়ত পিঠিত উঠিবলৈ কিছুমানে ভয় কৰে কিছুমানে হাতী দেখি পেলাই আকাৰ ডাঙৰ দূৰে দূৰে থাকে কিন্তু সিহঁতে নাজানিছিলে যে হাতীয়ে কাকো অপকাৰ নকৰে আচলতে হাতীয়ে মানে নিজেহে আত্মৰক্ষাৰ কাৰণে আক্ৰমণ কৰে কিন্তু আমাৰ আচলতে হাতী নহয় বন্য অন্যান্য যিবোৰ জীৱ জন্তু আছে তেওঁলোকো আচলতে আমাৰ শত্ৰু নহয় তেওঁলোকেও আমালৈ ভয় কৰে বা সেইকাৰণে তেওঁলোকে আক্ৰমণ কৰিবলৈ আহে গতিকে তেওঁলোকৰ যেতিয়া খাবৰ অভাৱ হয় পানী নাপায় একো ধৰণৰ খাদ্য নাপায় তেতিয়াহে তেওঁলোকে ক্ষতি কৰে গতিকে এই কথাখিনি আচলতে ছাৰে ৰজিত হাজৰিকা ছাৰে ছাত্ৰ ছাত্ৰীসকলক বুজাই দিছিলে যে বনৰ জীৱ জন্তু ফটো বুলি নাভাবিবা তেওঁলোকে আচলতে দুৰ্ভিক্ষ হ'লে খাবলৈ নাপায় বিপদত পৰিলেহে মানুহৰ অপকাৰ কৰে গতিকে এইখিনিয়ে আছিলে আমাৰ অন্যযাত্ৰা পাঠটোৰ মূল কথা তোমালোকে চাবা এইবোৰ কথা সদায় চাই থাকিলে তোমালোকৰ সহজ হ'ব আৰু তোমালোকে ভাল নম্বৰ পাব লাগিব তোমালোকে মোৰ যদি কথাখিনি ভাল পাইছা লাইক কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবা নতুনকৈ অহাসকলে কিবা থাকিলে কমেণ্ট কৰি সুধিবা থেংক ইউ